মহামাৰীৰ আতংকৰ বাবে পুনৰ 14 দিনৰ বাবে সময়সীমা বঢ়াই দিয়া হল দেশজোৰা লকডাউনৰ। দীঘলীয়া লকডাউনৰ বাবে খাদ্য সংকটত ৰাজ্যৰ নিহকিন দৰিদ্ৰ পৰিয়াল। খদিয়াৰ পৰা ধুবুৰীলৈ আৰ্তজনক সহায়ৰ ইতিবাচক দৃশ্য। প্ৰথমে আহিছো ৰঙিয়ালৈ। মহামাৰী কৰোনা ভাইৰাছৰ পৰিপ্ৰেক্ষিতত উদ্ভৱ হোৱা দুৰ্যোগৰ সময়ত আৰ্তজনৰ কাষত থিয় দিছে ইণ্ডিয়ান ৰেড ক্ৰছ ছচাইটি। ৰেড ক্ৰছ ছচাইটিৰ ৰঙিয়া জিলাই আৰ্তজনক সামান্য সকাহ দিয়াৰ উদ্দেশ্যেৰে ৰঙিয়াৰ দাঁতি কাষৰীয়া অঞ্চলৰ লোকৰ হাতত তুলি দিছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী। স্বাস্থ্যকৰ্মী আৰু আৰক্ষীতকৈ কোনো গুণে কম নহয় চাফাই কৰ্মীসকল। সেয়েহে দেশ আৰু মানৱ জাতিৰ এই সংকটৰ সময়ত বোকাখাটৰ চাফাই কৰ্মীসকলৰ কাষত থিয় হ'ল ৰাজ্যৰ কৃষিমন্ত্ৰী অতুল বৰা। বোকাখাটত ফিডিং ইণ্ডিয়া তথা বোকাখাট মাৰোৱাৰী যুৱ মঞ্চৰ উদ্যোগত কৃষিমন্ত্ৰীগৰাকীয়ে 10 কেজি চাউল, 2 কেজি দাইলকে ধৰি বিভিন্ন অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ টোপোলা প্ৰদান কৰিলে চাফাই কৰ্মীসকলক। বিত্তমন্ত্ৰীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই আৰ্তজনৰ সহায়ৰ বাবে আগবাঢ়ি আহিল করিমগঞ্জ স্টেট ব্যাংক কর্তৃপক্ষ। লকডাউনের এই জটিল সন্ধিক্ষণত ভোকর ভাতমুঠি যোগান ধরলে 200 নিহকিন পরিয়ালক আগবহালে অকনমান সহায়। লকডাউনের পাশরপরাই বহিরাজ্যরে সংযোগ বিচ্ছিন্ন হয়ে পড়ছিল জোনাইর নদীদ্বীপ কপু চাপরি। সেয়ে এই চাপরিত আবদ্ধ হয়ে থাকা রাইজর মাজত কেজনমান সমাজকর্মী লগত লৈ উপস্থিত হল জোনাইর আরক্ষী বিষয়া ঋতুরাজ দোলে। আৰু এই কবু চাপৰিত থকা 250টা নিহকিন পৰিয়ালৰ মাজত বিতৰণ কৰিলে খাদ্য সামগ্ৰী, দিলে অকণমান সকাহ। হাতত খাদ্য সামগ্ৰীৰ টোপোলা লৈ সমষ্টিৰ দৰিদ্ৰ পৰিয়ালৰ কাষত থিয় হ'ল মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া। কলাইগাঁও, পানেৰী, ওদালগুৰি, মাজবাট আদি বিধানসভা সমষ্টিসমূহত গৈ আৰ্তজনক বিতৰণ কৰিলে এমুঠি অন্ন, দাঙি ধৰিলে মানৱীয়তাৰ নিদৰ্শন। ৰহাৰ কটহগুৰিত এক দম্পতীৰ সহায়ৰ হাত। তিৱা স্বায়ত্ত পৰিষদৰ বৰ্তমানৰ সদস্যা দীপাঞ্জলি দেউৰীয়ে তেওঁৰ স্বামীক লগত লৈ পৰিষদৰ 31 নম্বৰ টোপাকুচি সমষ্টিত প্ৰায় 2000 নিহকিন পৰিয়ালক বিলালে শাক পাচলিকে ধৰি অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী। লকডাউনৰ ফলত গৃহবন্দী হৈ থকা দুৰ্গতজনক দিলে অকণমান সকাহ। একেদৰে তিৱা স্বায়ত্ত পৰিষদৰ জোঙাল বলহু সমষ্টিতো আৰ্তজনক খাদ্য সামগ্ৰী বিতৰণ কৰি মহানুভৱতা দেখুৱালে তিৱা স্বায়ত্ত পৰিষদৰ সদস্য মুকুট কোঁৱৰে। আনহাতে কৰোনা ভাইৰাছ আৰু গাহৰিৰ ছোৱাইন ফিভাৰক লৈ সজাগতা অভিযান লখিমপুৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক প্ৰণৱ কুমাৰ পেগুৰ। জিলাখনৰ বিভিন্ন স্থানত কৰোনা ভাইৰাছ আৰু গাহৰিৰ ছোৱাইন ফিভাৰ ৰোগৰ সন্দৰ্ভত সজাগতা বৃদ্ধি কৰি গাঁওসমূহৰ প্ৰায় 400 নিহকিন পৰিয়ালৰ মাজত বিতৰণ কৰিলে চাউল, দাইল, মিঠাতেল, আলুকে ধৰি অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী। মহামাৰীৰ আতংকৰ মাজত আগবঢ়ালে অকণমান সহায়। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।